শক্তি নে উদ্ভণ দালি। বল বমৰ নামত তিনিচুকীয়া ডুমডুমাত চূড়ান্ত উদ্ভণ দালি। বল বমৰ বাবে ডুমডুমাত মৃত সন্তান প্ৰসৱ কৰিলে প্ৰসূতিয়ে। ঘণ্টাৰ পিছত ঘণ্টা ধৰি যান জঁটত আবদ্ধ হৈ ৰল এম্বুলেঞ্চ। উচ্চগ্ৰামত বাজি থকা গানৰ প্ৰাবল্য কমাবলৈ কোৱাৰ বাবে আৰক্ষীৰ বাহনলৈ শিল দলিয়ালে তথাকথিত বল বম ভক্তই। তিনিচুকীয়া ডুমডুমাত বল বমৰ দৃশ্য এয়া। মাজনিশা উচ্চগ্ৰামত সংগীত বাজিছে। বল বমত ভাগ ল'বলৈ যোৱা লোকে সৃষ্টি কৰা উশৃংখল যাত্ৰাই ৰাজপথত সৃষ্টি কৰিলে অভাৱনীয় পৰিস্থিতিৰ। মাজবাটত আবদ্ধ হৈ ৰল এম্বুলেঞ্চ। অভাৱনীয় যানজঁটৰ বাবে মাত্ৰ 8 কিলোমিটাৰ পথ অতিক্ৰম কৰিবলৈ এম্বুলেঞ্চখনক প্ৰয়োজন হ'ল প্ৰায় 3 ঘণ্টা। তাৰ কৰুণ পৰিণতি ভুগিলে এগৰাকী প্ৰসূতিয়ে। যোৱাকালি বল বমৰ নামৰ অত্যন্ত উচ্চ স্তৰত গান বাজিছে আৰু কিছুমানে ভণ্ডামীয়ে আচলতে ভক্তসকলৰ বাদ দি অন্যান্যসকলে ইয়াত আচলতে নচা পৰিলক্ষিত হৈছে। তেওঁলোকে উচ্চ প্ৰাবল্য তেওঁলোকে গান তেওঁলোকে বজাইছে, যাৰ কাৰণে আচলতে প্ৰসূতিগৰাকীৰ গৰ্ভতে সন্তানটোৰ মৃত্যু হ'ব লগা কথাটো অত্যন্ত দুখ প্ৰকাশ কৰিছোঁ আৰু আমি এইটো অত্যন্ত ক্ষোভিত হৈছোঁ। কাৰণ ডিপুকৰ পৰা ডুমডুমালৈ এম্বুলেঞ্চেৰে লৈ অহা হৈছিল এগৰাকী গৰ্ভৱতী মহিলাক। যান জঁটৰ বাবে সময়মতে এম্বুলেঞ্চে চিকিৎসালয় আহি নোপোৱাৰ বাবেই সংঘটিত হ'ল কৰুণ ঘটনা। ইপিনে তিনিচুকীয়াৰ 37 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত বল বম যাত্ৰীয়ে দেখুৱালে চূড়ান্ত অসভ্যালি। উচ্চগ্ৰামত বাজি থকা গানৰ প্ৰাবল্য কমাবলৈ কোৱাৰ বাবেই আৰক্ষীৰ বাহনলৈ শিলগুটি নিক্ষেপ কৰিলে তথাকথিত বল বম ভক্তই। ধৰ্মৰ ছত্ৰছায়ালৈ চৰম উদ্ভণ্ডালি কৰা উদণ্ডহতে দলিওৱা শিলগুটিৰে আঘাতপ্ৰাপ্ত হ'ল বহুকেইগৰাকী পথচাৰী। ডুমডুমা চৰকাৰী চিকিৎসালয়ত কেৱল এগৰাকী স্ত্ৰীৰোগ বিশেষজ্ঞ আছে, সেইগৰাকীও কিন্তু তাত উপস্থিত নাই। অন্যান্য তিনিচুকীয়া জিলাৰ বিভিন্ন ঠাইসমূহত বিভিন্ন মেডিকেলসমূহত 2-3গৰাকী স্ত্ৰীৰোগ বিশেষজ্ঞ আছে, কিন্তু ডুমডুমা মেডিকেলখনত এটা বৃহত্তৰ অঞ্চলটোৰ মেডিকেলখনত কিয় কেৱল এগৰাকী স্ত্ৰীৰোগ বিশেষজ্ঞ? এই কথাটো কিন্তু চৰকাৰী চিকিৎসালয়ৰ যিটো ফুকুলা স্বৰূপ, সেই ফুকুলাৰ স্বৰূপ স্পষ্ট হৈছে। মাকুম আৰক্ষী থানা এলেকাত সংঘটিত এই ঘটনায়ো সৃষ্টি কৰিছে তীব্ৰ চাঞ্চল্যৰ। সকলোৱে প্ৰশ্ন কৰিছে বল বমৰ নামত ইমান উদ্ভণ দালি কিয়। তিনিচুকীয়াৰ পৰা উপাসনা বৰুৱা গোস্বামীৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট।